Guwahati Rupnagarot Chanchalyokor Kanda. Eta Poriyalok Hoitar Oposesta Durbittor. Sankatjonok Obostat Chikitsadhin Dujon Kolok. Bikram Hazorika Aru Tipen Hazorika Namor Ei Dui Lukok Brihospotibare Hoitar Oposesta Solai Durbittoy. ঘৰৰ ভিতৰত প্ৰৱেশ কৰি দুৰ্বৃত্তয়ে হত্যাৰ প্ৰচেষ্টা চলাই দুইজন লোকক ঘৰৰ সন্মুখত জাবৰ পেলোৱাত বাধা দিয়াৰ বাবে আক্ৰমণ দুয়োজনক হাজৰিকাৰ ঘৰৰ সন্মুখত প্ৰায়েই জাবৰ পেলাইছিল দীপুন কলিতা নামৰ এই যুৱকজনে জাবৰ পেলোৱাত বাধা প্ৰদান কৰাৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া দীপুল কলিতা কহ পুৰবী লহকৰ প্ৰান্তিত লহকৰ আৰু অমৰদীপ কলিতাই হত্যাৰ অপচেষ্টা চলাই বিক্ৰম হাজৰিকা আৰু দীপেন হাজৰিকাক ডেগাৰেৰে পেটত আৰু হাতত আক্ৰমণ কৰে দুৰ্বৃত্তৰ দলটোৱে একদম সাধাৰণ গেছ আপোনাৰ জাবৰ আপোনালোকে দেখিছে এখিনি গোটেই আমি মিলি কেনে তিনি ঘৰে বনাইছোঁ বহুত মানে এতিয়া এনেকুৱা নহয় যে আমি চাকৰি অফিচ নাযায় কিন্তু চাই থাকিম কোনে জাবৰ পেলাইছে কোনে নাই পেলাইছে চবকেতো কৈ থকাটো সম্ভৱ নহয় খোৰাক কৰিলে খোৰাক ডেগাৰ দিয়ে ডাইৰেক্ট পেটত হানি দিছে যিহেতু তাত খোৰাক যেতিয়া মই দেখিলোঁ যে হানিছে আমিতো গম পোৱা নাই ডেগাৰ তাত মই বোলো হা বাঁহ বুলি বোলো বাঁহেদি খুচিছে তাত মোৰ মাথাত মাৰিছে তাত মই সাধাৰণতে মানুহৰ মাথাত মানে হাতখন ছেল্ফ ডিফেন্সৰ কাৰণে উঠে মোৰ লেফ্ট হেণ্ডখন মোৰ ছেল্ফ ডিফেন্সৰ কাৰণে উঠিলে মোৰ দুটা আঙুলিৰ মাজত পুৰা ঘাপ পৰিলে ঘাপ পৰি হাত ফালি গ'ল মোৰ আঙুলি লটকি আছে সম্প্ৰতি সংকটজনক অৱস্থাত জি এম চি এইচৰ আই চি ইউ চিকিৎসাধীন দীপেন হাজৰিকা এই ঘটনা সন্দৰ্ভত হাজৰিকাৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে ভঙাগড় থানাত কিন্তু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পূৰ্বেই পলাই যায় আক্ৰমণকাৰী দীপুল কলিতাসহ পুৰবী লহকৰ প্ৰান্তিৎ লহকৰ আৰু অমৰদীপ কলিতা সম্প্ৰতি পলাতক এই আটাইকেইটা দুৰ্বৃত্ত ভিডিঅ' জাৰ্নেলিষ্ট হীৰকৰ সৈতে বিতুপন বৰা ৰিপৰ্ট প্ৰাগ নিউজ